চাওক বিগত দুটা বছৰে নলবাৰী জিলাখনত বন্য হস্তিৰ উপদ্ৰৱৰ বাবে ৰাইজে ত্ৰাহী মধুসূদান সোৱবলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাইজৰ অৱস্থা এনে এটা পৰ্যায় পাইছেগৈ যে বন্য হস্তি আৰু মানুহ যেন এতিয়া একেলগে বসবাস কৰিবলগীয়া এটা পৰিৱেশ আহি পৰিছে কাৰণ এই মুহূৰ্তত মই যি স্থানত উপস্থিত আছোঁ এয়া হ'ল নলবাৰী জিলাখনৰ ক্ষুদ্ৰ কটৰা অঞ্চল আৰু এই অঞ্চলৰ যিটো মথাউৰি এই মথাউৰি সমীপতে এই যি বন্য হস্তিৰ জাক প্ৰায় দহটাৰো অধিক বন্য শ্ৰীৰ জাকে এই মুহূৰ্তত অৱস্থান লৈ আছে আৰু নিশাৰ ভাগত এই বন্য হস্তিৰ জাকটোৱে ইয়াৰ দাঁতি কাষৰীয়া যিসমূহ অঞ্চল অঞ্চল এই অঞ্চলসমূহত উপদ্ৰৱ চলাই বহু মানুহৰ ঘৰ ইতিমধ্যে বিনষ্ট কৰিছে সোণোৱালী ধাননি পথাৰ বহুখিনি খাই তহিলং কৰিছে তাৰপিছতো যেন এই হাতীৰ জাকটো খেদি পঠিওৱাৰ ক্ষেত্ৰত বন বিভাগ কোনোপধ্যই সফল হ'ব পৰা নাই বিগত দিনসমূহত কেইবাবাৰো বন বিভাগৰ ফালৰ পৰা এই হাতীসমূহ খেদি পঠিওৱাৰ ক্ষেত্ৰত বহু প্ৰচেষ্টা হাতত লোৱা হৈছিল কিন্তু সেই প্ৰচেষ্টা যেন বাৰম্বাৰ ব্যৰ্থ হোৱা পৰিলক্ষিত হৈছে আৰু যাৰ ফলশ্ৰুতিত ইয়াৰ দাঁতি কাষৰীয়া বা এই অঞ্চলসমূহৰ ৰাইজে এতিয়া হাতী আৰু মানুহ অৰ্থাৎ একেলগে বসবাস কৰিবলৈ তেওঁলোকে চিন্তা চৰ্চা কৰিবলগীয়া এটা পৰিৱেশ আছে আহি পৰিছে অকণমান ইয়াৰ স্থানীয় লোকসকল আছে তেওঁলোকৰ লগত কথা পাতিম অকণমান পোনে পোনে আপোনাৰ লগত কথা পাতিম বিগত দুটা বছৰ ধৰি এই যিটো হাতীৰ জাক এই হাতীৰ জাকটোৰ উপদ্ৰৱ এই অঞ্চলসমূহত অব্যাহত আছে বন বিভাগে হাতী খেদাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে কিন্তু বাৰম্বাৰ ব্যৰ্থ হৈছে খেতি পথিয়াই হাতী আকৌ উভতি আহে কি কি অনিষ্ট কৰিছে বিগত দিনসমূহত দেখিছোঁ বহু মানুহৰ ঘৰ ভাঙিছে বহু সোণোৱালী ধাননি পথাৰ খাই তহিলং কৰিছে আৰু কি কি অনিষ্ট কৰিছে নাই এনেকুৱাই আমাৰ ধান ধাননি পথাৰ ঘৰ এইবিলাকেই অনিষ্ট কৰি আছে ৰেগুলাৰ আমি হাতী খেতি থাকোঁতে যায় হাতী টোপনিও ক্ষতি হয় মানে আমি মানে হাতীবিলাক গোটেই গাঁৱৰ ৰাইজে লগ লাগি খেদোঁ আৰু লগতে আমাৰ এন জি অ'ৰ ফালৰ পৰা এ পি চি কমিটি বুলি এনেকৈ কমিটিও গঠন কৰিছিলে তেওঁলোকে আমাক টৰ্চ লাইট এনেকুৱা সহায় কৰিছে কিবাকিবি সেনেকৈ আমি হাতী সদায় খেদি থাকোঁতে যায় এতিয়া কি কথা হৈছে কি আমাৰ ইয়াৰ পৰাই আমি বন বিভাগে আৰু লগতে গাঁৱৰ স্থানীয় ৰাইজৰ লগত হাতী খেটাৰ প্ৰচেষ্টা বহুতবাৰ কৰিলে কিন্তু এতিয়ালৈকে হাতীটো সফল হ'ব পৰা নাই খেদি কিনে এই যোৱা আজি দহদিনমান আগত হাতী খেটা হ'ল সেইটো আপোনাৰ মোটামুটি আশী নব্বৈটা জাক এটা আহিছিলে সেই হাতীকেইটাও খেদিলে এতিয়া আমাৰ ইয়াতে বাৰটা হাতী আগৰ পৰাই বিচৰণ কৰি আছে আৰু সেই বাৰটা হাতী সিহঁতে খেদিলেও আকৌ ৰিটাৰ্ণ হৈ আহে আকৌ খেদে আকৌ ৰিটাৰ্ণ হৈ আহে আৰু সিহঁতে ঘৰো ভাঙে মানুহৰ আৰু লগতে আপোনাৰ খেতি পথাৰততো আৰু অৱস্থাই নাই ৰাইজৰ মানে এইবাৰ মানে অৱস্থা একেবাৰে বেয়া কৰি পেলাইছে ধানবিলাক খাই আমাৰ যোৱা কেইদিনমান আগতে কুঁৱাৰী যঁতৰ গোটেই একদম নাৰী কি আপোনাৰ এই ৰঙালাওৰ খেতি সেইবিলাক একদম ধ্বংস কৰিছে ঘৰ ভাঙি একদম যিমান বাচন বৰ্তন চব ভাঙি চিঙি চুৰমাৰ কৰি পেলাইছে এনেকুৱা অত্যাচাৰ চলি আছে আৰু আচলতে আমাৰ মানুহে ভাবে হাতীও থাকোঁ আমিও থাকোঁ কিন্তু সেইটোও নহয় আমাৰ ইয়াতো হাতী বিচৰণভূমি আমাৰ নহয় আগত নাছিল কোনোদিন আমি দেখা নাছিলোঁ আমাৰ দেউতাহঁতেও দেখা নাছিল এনেকৈ বনৰীয়া হাতী এতিয়া আমি কি হয় হাতীকেইটা ইয়াত থাকিলেতো সমস্যা হৈ যায় ৰাইজৰ সদায় নিদ্ৰা হৰণ হৈ থাকে গতিকে হাতীকেইটা সোনকালে ইয়াৰ পৰা খেদি পঠিয়াই তাৰ কিবা স্থায়ী এটা ব্যৱস্থা কৰিলে ভাল হয় যাতে আহিব নোৱাৰে চৰকাৰক সেইটো অনুৰোধ তেওঁ তেখেতসকলে যাতে হাতীবিলাক ইয়াৰ পৰাই খেদি লৈ যায় আকৌ নি কিনে হাতীকেইটা আহিব নোৱাৰা ব্যৱস্থা এটা কৰে নিশ্চয়কৈ অকণমান মই আপোনাৰ লগতো কথা পাতিম দাদা অকণমান আগুৱাই আহিলে সুবিধা হ'ব অকণমান আপোনাৰ লগতো কথাখিনি পাতিম কাৰণ বিগত দুটা বছৰ ধৰি এই অঞ্চলসমূহত বন্য হস্তিৰ উপদ্ৰৱ ক্ৰমাৎ বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে প্ৰথম অৱস্থাত দুটা হাতী তাৰপিছত পাঁচটা তাৰপিছত সাতটা আৰু এতিয়া দহটাৰো অধিক বন্য হস্তি এতিয়া অৱস্থান কৰি আছে আৰু কিছুদিন পূৰ্বতে আশীটাৰো অধিক হাতীৰ জাক থকা এটা হাতীৰ জাক ইয়ালৈকে আহিছিল সেইটো হাতীৰ জাক খেদি পঠিয়ালে কিন্তু এই হাতীৰ যিটো জাক আছে দহটাৰো অধিক বন্য হস্তি এই জাকটোক কিন্তু খেতি পঠিয়াবলৈ সক্ষম হোৱা নাই নাই পঠাই আছে পঠালেও তাৰমানে এই পঠাই দিয়ে তাৰপিছত আকৌ ৰিটাৰ্ণ হয় এইকেইটাই আহে উপদ্ৰৱ নাই ধানখিনি ঘৰত দুই চাৰিটা ভাঙিছে ভাঙিলে ভাঙিলেও তাৰমানে সিমান এটা খাই এতিয়া খেতি পথাৰ পাৰিলে ভাল খেতি পথাই ফৰেষ্টে দুবাৰমান দেখা পালো আমিও পঠোৱা কিন্তু ৰিটাৰ্ণ আৰু ঘূৰি আহে একে সমাধান কি বুলি ভাবিছে এই স্থায়ী মাধান এতিয়া ফৰেষ্টে অ জানিব সেইটো আৰু আমি আৰু কি স্থায়ী হয় এতিয়া খেতি পথাৰী আমাৰ ৰাইজৰ সুবিধা হয় তেওঁলোকৰ মতে হাতীকেইটা খেতি পথাৰ ৰাইজৰ সুবিধা হয় তাৰ বাহিৰে আৰু বেলেগ অৱস্থাৰটো কি কৰিব এতিয়া আমাৰ ৰাইজেওতো ৰাতি চাৰে ৰাতিয়ে কষ্ট কৰি আছে আমি পোনপটীয়াকৈ দৃশ্যখিনি দেখুৱাই আছোঁ নলবাৰীৰ পৰা আৰু নলবাৰীত এই মুহূৰ্তত যি আচলতে ৰাষ্ট্ৰীয় ঘাইপথ সেই ৰাষ্ট্ৰীয় ঘাইপথৰ উত্তৰ অঞ্চলত এই বন্যশস্ত্ৰীৰ জাকটোৱে অৱস্থান গ্ৰহণ কৰিছে আৰু ক্ষুদ্ৰকট্ৰা অঞ্চলত এই মুহূৰ্তত উপস্থিত আছোঁ আৰু এই অঞ্চলত দেখিবলৈ পোৱা গৈছে হাতীৰ যিটো জাক সেই জাকটো মথাউৰি ঠিক সমীপতে এইধৰণে অৱস্থান গ্ৰহণ কৰি আছে আৰু এই জাকটোৱে নিশা হ'লে ইয়াৰ যিসমূহ গ্ৰামাঞ্চল সেই গ্ৰামাঞ্চলসমূহত উপদ্ৰৱ চলাই গাঁৱৰ যিসকল লোক সেই লোকসকলৰ এক প্ৰকাৰ নিদ্ৰাণ হোৱা এটা অৱস্থাৰ সৃষ্টি হয় আৰু নিদ্ৰাণ হোৱা অৱস্থাৰ সৃষ্টি হোৱাৰ পৰিপ্ৰেক্ষিতত ৰাইজ যথেষ্ট সমস্যাত পৰিছে ইতিমধ্যে বহুখিনি সোণোৱালী ধাননি পথাৰ তেওঁলোকৰ খাই বিনষ্ট কৰিছে তাৰপিছতো বন বিভাগে উপযুক্ত পৰিকল্পনা বা যিধৰণে হাতীকেইটা ইয়াৰ পৰা খেতি পঠিয়াব লাগিছিল সেইধৰণে যেন খেতি পঠিয়াব পৰা নাই সেই কথাখিনিয়ে যেন প্ৰমাণ কৰিছে হাতীৰ জাকটোৱে বাৰম্বাৰ যিহেতু উভতি আহে গতিকে এটা বিজ্ঞানসন্মত পৰিকল্পনা নোহোৱাৰ পৰিণামস্বৰূপেই এই হাতীৰ জাকটোৱে এইধৰণে এই অঞ্চলসমূহত উপদ্ৰৱ চলাই আছে কিন্তু ইয়াতকৈ ডাঙৰ কথাটো হ'ল যে বাক্সা আৰু তামুলপুৰ জিলাৰ ভাৰত ভূটান সীমান্তৱৰ্তী যিসমূহ অঞ্চল এই অঞ্চলসমূহত বিভিন্ন নিৰ্মাণ কাৰ্য চলি আছে বন বিভাগৰ স্বত্ব ছায়াত বহু বন ধ্বংস কৰা হৈছে আৰু যাৰ পৰিপ্ৰেক্ষিতত হাতীৰ সংকুচিত হৈ অহা যি বনাঞ্চল হাতীৰ বসবাস বা হাতীৰ অৱস্থানৰ বাবে যিসমূহ বনাঞ্চলৰ প্ৰয়োজন হয় সেই বনাঞ্চল সংকুচিত হৈ অহাৰ পৰিণামস্বৰূপে হাতী এইধৰণে ক্ৰমান্বয়ে পাহাৰৰ পৰা নামনি লৈ এইধৰণে গতি কৰিছে আৰু ভূটানৰ পৰা এইধৰণে ওলাই আহি বন্য হস্তীৰ জাকটোৱে বিগত দুটা বছৰ এই ধৰণে বিভিন্ন প্ৰান্তত উপদ্ৰৱ চলাইছে কিছুদিন পূৰ্বে দেখুৱাইছিলোঁ প্ৰায় এশৰো অধিক বন্যস্তীৰ যিটো জাক আছিল সেই জাকটোৱে বিভিন্ন প্ৰান্তত উপদ্ৰৱ চলাইছিল সেই হাতীৰ জাকটো বৰ্তমান তামুলপুৰ আৰু যি বাক্সা জিলা সেই জিলাসমূহত অৱস্থান কৰি আছে কিন্তু নলবাৰী জিলাত এতিয়াও দহটাৰো অধিক বন্য শস্তী আছে আৰু এই জাকটোৱে নিশা হ'লে বিভিন্ন পৰিয়ালৰ বাসগৃহত উপদ্ৰৱ চলায় আৰু বহু ধাননি পথাৰ খাই তহিলং কৰিছে গতিকে এই হাতীৰ জাকটো খেদি পঠিওৱাৰ ক্ষেত্ৰত বন বিভাগে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে বা কি ধৰণে বন বিভাগ সফল হয় সেয়া সময়ত লক্ষণীয় হ'ব কিন্তু পুনৰবাৰ আমি দৃশ্যখিনি দেখুৱাইছোঁ নলবাৰীৰ যি ক্ষুদ্ৰপট্ৰা অঞ্চল আছে এই অঞ্চলৰ পৰা আৰু এই অঞ্চলত দেখিবলৈ পোৱা গৈছে হাতীৰ জাকটোৱে এইধৰণে অৱস্থান গ্ৰহণ কৰি আছে আৰু অৱস্থান গ্ৰহণ কৰি থকাৰ পৰিপ্ৰেক্ষিতত স্থানীয় যিসকল লোক সেই লোকসকল বাৰুকৈ বিমৰত পৰিছে বাৰুকৈ চিন্তিত হৈ পৰিছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ